তিয়হ খেতি কৃষকসকলে দুটা পদ্ধতিত কৰে। এটা পদ্ধতি হৈছে তেওঁলোকে পোনে পোনে ফিল্ডত অৰ্থাৎ খেতি পথাৰত নাৰ খেৰ এইবিলাক পাৰি দি গছজোপা ওলোৱাৰ পিছত তেনেকৈ কৰে। আৰু এটা পদ্ধতিত যিটো আমি থলুৱা পদ্ধতি বুলি কওঁ, আৰু সেই তিয়হটো সাধাৰণতে আমাৰ আঞ্চলিকত তাক বৈশাখী তিয়হ বুলি, অৰ্থাৎ বহাগ মাহত হয় কাৰণে তাক বহাগী তিয়হ বুলিয়ে কয়। আৰু আনটো খেতি চাং পাতি কৰা হয়। আৰু এইটো খেতিৰ ক্ষেত্ৰত তিয়হ যিটো চাং পাতি কৰা হয়, এইটো বৰ্ণশংকৰ জাতৰ তিয়হবিলাক তেনেকৈ চাং খেতি হিচাপে কৰা হয়। আৰু বৰ্ণশংকৰ জাতৰ তিয়হবোৰৰ এটা সুবিধা আৰু এটা অসুবিধা আছে, যিহেতু সেই বৰ্ণশংকৰ জাতৰ তিয়হৰ গছবোৰ কম মাটিত অধিক পৰিমাণে লগাব পাৰি। গছবোৰ সৰু সৰু হয় আৰু সেই অধিক উৎপাদন হয়। আৰু আমাৰ থলুৱা যিটো তিয়হ, আমি যিটো সাধাৰণতে মাটিত নৰা খেৰ এইবিলাক পাৰি যিটো কৰোঁ বহাগী তিয়হ, সেইটো অন্যান্য ঠাইত সেইটো বেলেগ নাম হ'ব পাৰে, কিন্তু আমাৰ ইয়াৰ কৃষকে বহাগ মাহত উৎপন্ন হয় কাৰণে তাক বহাগী তিয়হ বুলিয়ে কয়। গতিকে এই তিয়হটো খৰচ কম হয় আৰু তাৰ উৎপাদনটো তাৰো যথেষ্ট ভাল হয়। আৰু বজাৰ চাহিদা সেই তিয়হটোৰ বৰ্ণশংকৰ জাতৰ তিয়হতকৈ থলুৱা তিয়হৰ চাহিদা বেছি। তিয়হ খেতিত পোনপ্ৰথম তেওঁলোকে সুন্দৰকৈ মাটিখিনি চহাই মিহি কৰি লয়। 5ৰ পৰা 6 চা, বহু খেতিয়ক আছে তেওঁলোকে তাতকৈ অধিক চাক কৰি মাটিখিনি লয়, যাতে মাটিখিনি যিটো তিয়হ গছজোপা যথেষ্ট দুৰ্বল, অন্য গছৰ নিচিনা সি সবল নহয়, তাৰ শিপাও দুৰ্বল। সেয়েহে মাটিটো যিমান কোমল হয় তাৰ শিপাই সিমান সবলভাৱে মাটিত ধৰি তাক জীয়াই ৰখাত সহজ হৈ থাকে। আৰু তিয়হ খেতিত অধিকাংশ খেতিয়কে ৰাসায়নিক সাৰৰ পৰিৱৰ্তে জৈৱিক সাৰ বেছি ব্যৱহাৰ কৰে, কাৰণ কম দিনত ৰাসায়নিক সাৰটো ব্যৱহাৰ কৰিলে গছৰ ইয়াৰ গুটিটো খুব নৰম হোৱাৰ কাৰণে, কোমল হোৱাৰ কাৰণে ইয়াৰ গুটিটোৱে ৰাসায়নিক প্ৰভাৱটো বেছি পালে তাৰ সি পচি যায়। সেয়েহে কৃষকসকলে ৰোপণৰ সময়ত একমাত্ৰ ছিংগুল ছুপাৰ আৰু মিউৰেটেছ পটাছ আৰু কিছু কৃষকে চূণ ব্যৱহাৰ কৰি মাটিডৰা প্ৰস্তুত কৰে আৰু তিয়হৰ গুটি ৰোপণ কৰে।